পিছতে গৈ গৈ বহাগে পালেহি ফুলিলে ভেবেলি লতা কইলু কৈ থাকিলে উৰকেন প্ৰয়াস ৰঙালী বিহুৰ কথা হয় নিশ্চয় কৈ পাই দুবছৰ কোভিডকালীন পৰিবেশৰ পিছত অসমবাসী ৰঙালী কাডৈ বুলি হাজু হৈছে কিয়নো প্ৰতিকূল বতৰ আছে প্ৰতিকূল বতৰকো নিউছে কিন্তু অসমবাসী পুনৰ হাজু হৈছে আসলে ৰঙালী বিহু কাডৈ বুলি আৰু মই বৰ্তমান উপস্থিত আছো বুকাহাটৰ বিহৰা বাগান প্ৰাথমিক বিদ্যালয়ত আৰু মই সুধিঠক দেখাবলৈ অনুৰোধ কৰিম এখন বিদ্যালয় আসলে ব্যতিক্ৰমী পৰিবেশ কিয়নো আসলে বৰ্তমান সমাজত আসলে যিসকল জনগোষ্ঠীয় লোক আছে তেওঁলোকে আসলে এনেধৰণে নিজৰ যে বাপুতি শাসন ৰঙালী বিহু কাটিবলৈ প্ৰস্তুত হৈছে আৰু ইয়াত আসলে দেখা গৈছে যে যিসকল বাগানীয়া সম্প্ৰদায়ৰ লোক তেওঁলোকে কিন্তু আজি তাৰিখত এনেধৰণে আসলে যিসকল কোন কোন মইনা আছে তেওঁলোকে কিন্তু পুনৰমে বিহুৰ প্ৰস্তুতি কৰি থকা দেখিবলৈ পোৱা গৈছে আৰু মোক সঠিক যদি দেখাবলৈ অনুৰোধ কৰিম ইতিমধ্যে পাই যিসকল আসলে কণ আসলে ল'ৰা আছে তেওঁলোকে প্ৰতিকূল বতৰকো নেওচি এনেদৰে আসলে তেওঁলোকে বিহু উদযাপনৰ আসলে আজি যি উৰুকা আসলে শেষৰ যি প্ৰস্তুতি চলোৱা দেখি আসলে শিক্ষক আছে আমি পোনে পোনে জানিব যে আসলে বিহু দেখিবলৈ পোৱা আছে আজি উৰুকাৰ দিনাখন বাগান সম্প্ৰদায়ৰ যিসকল লোক আছে তেওঁলোকক লৈ বিহু কৰিছে কি ক'ব হয় হয় এই আমাৰ বাগিচা অঞ্চলত সাধাৰণতে আমাৰ ৰঙালী বিহু এই ধৰণৰ প্ৰভাৱটো অলপ কম দেখা পাওঁ সেইকাৰণে আমি ভাবিছোঁ যে আমাৰ এইখিনিতে আমাৰ বিদ্যালয়সকল ইয়াত আছেই আমি অকণমান তেখেতসকল তেওঁলোকক অলপ কিছু বিহুৰ লগত পৰিচিত কৰাই দিবৰ কাৰণে কণ কণ ছাত্ৰ ছাত্ৰীসকলক আজি আমাৰ উৰুকাৰ দিনাখন আমি এই ব্যৱস্থা লৈছোঁ আৰু আমাৰ শিৱসাগৰৰ পৰা মানুহ আহিছে বৰপথাৰৰ পৰা ল'ৰা ছোৱালী আহিছে আমাৰ বিহু প্ৰশিক্ষণ দিবৰ কাৰণে এই দুজনী ছোৱালীয়ে নাচি আছে আৰু আমাৰ গামখাৰু বিহু দলে আমাক এইখিনি সহায় কৰি দিছে আমাৰ ছাত্ৰ ছাত্ৰীসকলক অকণমান বিহু প্ৰশিক্ষণ দিয়াইছোঁ আজি উৰুকাৰ দিনা কাইলৈ পৰা তেওঁলোকে আনন্দ উপভোগ কৰিব কাইলৈ পৰাতো স্কুল বন্ধ থাকিব কিন্তু আজি তেওঁলোকক অলপ এই বিষয়ে শিকাই দিবৰ কাৰণে অলপ কিবা এটা সৰু আয়োজন কৰিছোঁ কিন্তু আমাক বতৰে বৰ বিধি পথালি দিছে যথেষ্ট প্ৰতিকূল আচলতে বতৰ প্ৰতিকূল বতৰকো নেওচি আচলতে আপোনালোকে আগবাঢ়িছে হয় হয় বতৰটোৰ কাৰণে অকণমান ল'ৰা ছোৱালী কম হ'ল এতিয়া আমাৰ ল'ৰা ছোৱালী সৰহ আছিলে কিন্তু তাৰ মাজতো যিমান পৰা যায় আমি যি পাৰিছোঁ অকণমান সিহঁতৰ যত্ন কৰিছোঁ আৰু ইতিমধ্যে বৰষুণ পৰিয়ে আছে আৰু এটা কথা সুধিম অসমত যিহেতু আচলতে বাৰবৰণীয়া জনগোষ্ঠীৰ সমাহাৰ তাৰ মাজত আচলতে যিসকল আছে বাগানীয়া সম্প্ৰদায়ৰ লোক তেওঁলোকে আচলতে বিহুত খুব কমকৈ অংশগ্ৰহণ কৰা দেখিবলৈ পোৱা যায় আপুনি এটা পদক্ষেপ লৈছে কি ক'ব হয় হয় মই এইটো আশা কৰিম যে অসমত যিমানখিনি বাগান আছে তাত প্ৰত্যেকখন বাগানৰ প্ৰত্যেকজন চাহ জনজাতিৰ লোকে যেতিয়া এনেদৰে কাণত ঢোল বল লৈ যে বিহু মাৰিবলৈ আৰম্ভ কৰিব তেতিয়া আমাৰ জাতিটোৰ কাৰণে আমাৰ বিহুটোৰ কাৰণে যথেষ্ট উপকাৰ হ'ব আৰু আমি ভাবিছোঁ তেখেতসকলক আমি আমাৰ বিহুটো সংস্কৃতি তেওঁলোকৰ ওচৰত বিলাই দিব লাগে তেওঁলোকৰ ওচৰত বিলাই দিয়াৰ লগে লগে আমি প্ৰকৃততে আমাৰ অসম বৰ অসম বা আমাৰ অসমীয়া বিহু বাপতি শাসন বিহুটো জীয়াই থকাত সহায় হ'ব বুলি আমি আশা ৰাখিছোঁ নিশ্চয়কৈ মই পুনৰবাৰ ক'ব লাগিব আচলতে প্ৰতিকূল বতৰকো নেওচি বৰ্তমান সময়ত কিন্তু বৰষুণ দি থকা দেখিবলৈ পোৱা গৈছে কিন্তু প্ৰতিকূল বতৰকো নেওচি যিসকল আচলতে কণমানি ছাত্ৰ ছাত্ৰীসকলক আচলতে মই সহযোগ দেখাবলৈ অনুৰোধ কৰিম এনেধৰণে আচলতে বাগানীয় সম্প্ৰদায়ৰ যিসকল লোক আছে তেওঁলোকে কিন্তু এনেধৰণে আচলতে কণ মইনা দেখিবলৈ পোৱা গৈছে পৰিৱেশৰ পিছত কিন্তু এনেধৰণৰ অসমতে পোৱা গৈছে আৰু এই কথা ক'ব লাগিব আচলতে যি আচলতে দুবছৰ কোভিডকালীন পৰিস্থিতি তাৰপিছত কিন্তু যিসকল আচলতে কণ মইনাৰ লগতে যিসকল ডেকা বুঢ়া সকলোকে কিন্তু বিহুক লৈ ব্যাপক উৎসাহ দেখিবলৈ পোৱা গৈছে